গুড মর্নিং, পুনৰ মোৰ আন এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে চাগে ভাবিছে যে চুলিখিনি হঠাৎ দীঘল, এইটো গেটআপ কি হ'ল, সেইবিলাক এক্সটেনশ্যন লগাইছোঁ মই। আৰু আচলতে ৰাসত এইবাৰ মই দৈৱকীৰ চৰিত্ৰ ৰূপায়ণ কৰিম তিতাবৰৰ এখন ৰাসত। কোনখন ৰাসত মই আপোনালোকক জনাই দিম সময়ত। আৰু তাৰ কাৰণে আজি মানে এটা ফটোশ্বুট, আৰু ফটোশ্বুটটোৰ কাৰণে গোটেই মেকআপ তৈয়াৰ চাওক। এই মেকআপটো মই নিজে নিজে কৰিছোঁ, মেকআপ কৰিব নাজানো। 95ৰ পৰা কাম কৰিছোঁ কিন্তু এতিয়ালৈকে মেকআপ কৰিবলৈ মই নিশিকিলোঁ। কিন্তু গুৱাহাটীলৈ মই এতিয়া গৈ আছোঁ, গুৱাহাটীলৈ যিহেতু যামগৈ, গতিকে মই ভাবিছোঁ যে মই মোৰ মেকআপ আৰ্টিষ্ট এজন মাতিলে মোৰ সময়ৰ ক্ষতি হ'ব, গতিকে মই নিজৰ মেকআপটো নিজে কৰোঁ। কেনেকুৱা মেকআপ কৰিছোঁ আপোনালোকে জনাবচোন। দৈৱকীৰ চৰিত্ৰ যিহেতু মেকআপৰ প্ৰয়োজন নাই ইমান, খুব লাইট মেকআপ এটা লৈছোঁ, একদম পাতলা মেকআপ এটা। আপোনালোকে চাগে ধৰিব পাৰিছেই, মেকআপ কৰা মানুহবিলাকে ধৰিব পাৰে নহয়, গম পাইছে চাগে, খুব পাতলা মেকআপ এটা লৈছোঁ। আৰু লৈ পেলাই এতিয়া সাজু হৈছোঁ, তেওঁলোক আহি পাব, দুখন ফটো উঠিম আৰু তাৰপাছত মই যামগৈ গুৱাহাটী অভিমুখে। আৰু আমাৰ মানা এতিয়ালৈকে শুই আছে, ৰাতি বহুত দেৰি কৰিছে কালি তাই, গালি পাৰিছোঁ মই, ইমান ৰাতিলৈকে মানুহে নাথাকে নহয়, এতিয়া শুই আছে। আৰু তেখেতক উঠোৱা আৰু এতিয়া উঠাব নোৱাৰি, চুলি তুলিখিনি বেয়া হৈ আছে, অকণমান ঠিক ঠাক কৰি লওঁ, তাৰপাছত আপোনালোকক পুনৰ লগ পাই আছোঁ। আজি সম্পূৰ্ণ এটা বেলেগ বেশভূষাৰে সকলোৱে দেখা পাইছে, এয়া আশাকৰ্মী নহয় কিন্তু দেই, আশাকৰ্মী নহয়, মই দৈৱকী কৈছোঁৱেই, দৈৱকী চৰিত্ৰ এটা ৰূপায়ণ কৰিম তিতাবৰত। আৰু সদ্যহতেতো কেঁচুৱাটো এনেকুৱাই লৈছোঁ, কিন্তু বেলেগ কেঁচুৱা আছে, ফটোশ্বুটৰ কাৰণে লৈছোঁ। আৰু মোৰ ফটোশ্বুটটো এইমাত্ৰ কমপ্লিট হৈছে, মই কৈছোঁৱেই, মেকআপ মই নিজে কৰিছোঁ আৰু নিজৰ ওপৰত মোৰ ইমানেই কনফিডেঞ্চ নাই। মই মোৰ ফটোগ্ৰাফাৰজনক কৈছোঁ যে এডিটিং আছে নহয়, প্ৰব্লেম নাই, গতিকে এইটো। আৰু দৈৱকী আচলতে চৰিত্ৰটো ইমান বেছি মেকআপ ল'লে একেবাৰে ভাল নালাগিব, কাৰণ একদম বিৰাট মানুহৰ হৃদয় চুই যোৱা এটা সুন্দৰ চৰিত্ৰ। অকণমান আহিবা, আৰু আপোনালোকক আপোনালোকে চিনি পায়েই, যোৰহতীয়া ৰাইজেতো পূৰা চিনি পায় নীলমক। আজি ইমান দিনৰ মূৰত নীলমৰ লগত মই বহুত দিন হ'ল, মানে বছৰ বছৰ হ'ল আৰু, গতিকে আজি বহুত দিনৰ মূৰত শ্বুট কৰিলোঁ আৰু ভাবিছোঁ ধুনীয়া ফটো কেইখনমান উলিয়াই দিব নীলমে। নীলমে আশা বাইদেউ ড্ৰেছত, নীলমৰ চেংগুইন চেঞ্চাৰ্ছ বুলি এটা গ্ৰুপ আছে, আৰু যোৰহাটত মানে প্ৰথম কিজানি মই যেতিয়া শ্বুট কৰিছোঁ আৰু মই নীলমহঁতৰ গ্ৰুপটোৰ বিষয়ে শুনিছোঁ, মানে ইমান সুন্দৰ কাম কৰে তেওঁলোকে, গতিকে এতিয়া আকৌ নীলমৰ ওচৰত এনেকৈ, এইটোতো একদম আমি সাধাৰণকৈ কৰিছোঁ বাৰু শ্বুটটো, ঘৰুৱা শ্বুট, আপোনালোকক মই ইউটিউবত এৰিম ফটোকেইখন, আপোনালোকে দেখা পাব। আৰু যিকোনো 9 তাৰিখে জেগাটুকুৰা কি, তিতাবৰ টাউন নহয়, টাউনত নহয় নেকি, টাউনতে, কিন্তু অকণমান সোমাব লাগিব চাগে। মই জেগাখিনি নীলমেও ক'ব পৰা নাই, ময়ো ক'ব পৰা নাই, এতিয়ালৈকে ক'ম আৰু আপোনালোকক। আৰু বহুতে বিচাৰি থকাই আছে এতিয়ালৈকে, বিচাৰি পোৱা নাই, মোৰ কাৰণে বহুতে লাগে দেই, আপোনালোকক জনোৱা হৈছে। আৰু যিয়ে নহওক, এতিয়া ৱেডিং ছিজন, এয়া মানুহৰ প্ৰি ৱেডিং, পষ্ট ৱেডিং আজিকালি বহুত থাকে নহয়, আপোনালোকে ধুনীয়াকৈ নীলমক, আপোনালোকৰ কাৰণে মই নীলমৰ কথা আচলতে ক'বই নালাগে, নীলমক সকলোৱে চিনি পায়, তথাপি মই কৈছোঁ খুব সুন্দৰ ফটোশ্বুট কৰে, আপোনালোকে যিকোনো কথাৰ কাৰণে নীলমক বিচাৰিব পাৰে, আৰু মোৰ কথা কৈ পেলাই অকণমান ৰেহাই মূল্যটো ল'ব পাৰিব, গতিকে আপোনালোকে বিচাৰিব পাৰে নীলমক। আৰু মোৰ ফটোকেইখন মই আপোনালোকক দি আছোঁ, কিন্তু গুৱাহাটীলৈ যিহেতু যাম এতিয়া অকণমান লৰালৰি, গতিকে ব'লক মোৰ লগত এতিয়া। ফটোশ্বুটটো কিবাকৈ কমপ্লিট কৰি গুৱাহাটী যাবলৈ খৰখেদা কৰোঁতে এটা ছাৰপ্ৰাইজ পালোঁ, মানা ওলাল মোৰ লগত। মানাৰ কাইলৈ ছেটাৰডে, পৰহিলৈ ছানডে, গতিকে এই দুটা দিন মিলাই পেলাই তাই ক'লে, মা তোমাক থৈ আহোঁ। যি কি নহওক, ঘৰত একো খাই অহা নাই তাই, আৰু ৰাস্তাত এয়া আজে বাজে বস্তুবোৰতো খাবই মানে, এই ইয়াতে ল'লে ম'ম' আৰু এয়া হৈছে জখলাবন্ধাৰ বঞ্জাৰ নামৰ ৰেষ্টুৰেণ্টখন, এইখিনিতে বহি খুব ভাল লাগে, আমি বাহিৰতে বহি পেলাই ধুনীয়াকৈ ইয়াতে খাওঁ, কিন্তু সদায় খৰখেদা থাকে, হয় গুৱাহাটীৰ পৰা যোৰহাট, নহয় যোৰহাটৰ পৰা গুৱাহাটী, এনেকৈ অহা যোৱাৰ বাটত পৰে যে খৰখেদা এটা থাকেই। তাতে কাজিৰঙাত বহুত সময় লাগে, আৰু এয়া মানাই মই কৈছোঁ নহয় কিনিব বুলি আজে বাজে বস্তু, সৌটো বটলত কিনো কিনিছে, পপকৰ্ণ ফপকৰ্ণ তাইহে জানে আৰু, আৰু এগালমান কিবাকিবি কিনি মুঠতে পলিথিন এটাত টোপোলা বান্ধি ল'ব। আৰু অকণমানি ল'ৰাটোৱে আমাক ছাৰ্ভ কৰিছে, ছাৰ্ভ কৰিছে মানে আমি পাণ বনাইছে সি। এই ৰেষ্টুৰেণ্টখনৰ বাহিৰতে পাণৰ দোকান এখন আছে বঞ্জাৰাখনৰ, আৰু ইয়াতেই পাণ এখন খোৱাটো এটা বিলাসিতা চখ। যি কি নহওক, মানাহঁতে কৈছে যে এতিয়া গুৱাহাটী পোৱাৰ আগতে সিহঁতি কোনোবা ৰেষ্টুৰেণ্টত সোমাই কিবাকিবি খাব, কিন্তু মই বজাৰ কৰি নি পেলাই সিহঁতক ঘৰতহে খুৱাম। 10:30 বাজি গ'ল আৰু ৰাস্তাত ফটাফট বজাৰ কৰি এইখিনি বনালোঁ, দাইল, মাংস আৰু ভাত। যিয়ে নহওক, ৰেষ্টুৰেণ্টতকৈ ভালকৈ আৰু ধুনীয়াকৈ খাব নহয় জানো। বোৱাৰীৰ শ্বুটিঙৰ পৰা উভতি আহিছোঁ আৰু আজি শ্বুটিং সোনকালে পেকআপ দিলে, কিয়নো আজি লক্ষী পূজা, লক্ষী পূজাৰ দিনাও কাম কৰি আহিছোঁ।
আৰু এতিয়া ঘৰত মাইনা বাই পুৰা আয়োজন কৰি থৈছে লক্ষী পূজাৰ আমি ঘৰৰ পৰা কিবা কিবি লৈও আহিছিলোঁ নাৰিকল চাৰিকল এইবিলাক বুট চুট লৈ আহিছিলোঁ এতিয়া লক্ষী পূজাৰ আয়োজন কৰা হৈছে মই মুখৰ মেকআপ চেকআপ আঁতৰোৱাই নাই মেকআপ আঁতৰাবহে লাগিব এতিয়া ৰাতিপুৱাই মই ধূপ দুডাল জ্বলাইহে গুচি গৈছিলোঁ আৰু এতিয়া গোটেই লক্ষী পূজাৰ আয়োজনৰ সৈতে কি কৰিছে বলকচোন চাওঁ মাইনা বাই এয়া দেখিছেনে ধুনীয়াকৈ চাকি বন্তি জ্বলি আছে এইখন আমাৰ শৰাই যেনেকৈ পাৰিছোঁ তেনেকৈয়ে কৰিছোঁ মানে মইতো কৰাই নাই মই ইয়ালৈ গৈছিলোঁ শ্বুটিঙলৈ ইমান ভাল লাগিছে এইখিনি আৰু এইপিনে সাজু হৈ আছে এয়া বুটৰ দাইল বনাব এইখিনি নিৰামিষ আদি একদম ধুনীয়াকৈ দাইল এয়া বনোৱা হৈছে আৰু মই এতিয়া যাম গা ধুবলৈ গা ধুই পেলাই সেৱা কৰিম অঁ দাইলত ফুৰণ মাৰিছে এয়া হৈছে বুটৰ দাইল আমি দুজনী মানুহ গতিকে এইখিনি বুটৰ দাইলত বৰ ধুনীয়াকৈ হৈছে আৰু এতিয়া যাওঁ গা চা গা পা ধুই লওঁ আৰু প্ৰসাদ বুলি ক'লে মোক একো ক'বই নালাগে আগতে মা জন্মাষ্টমীত যায় নামঘৰলৈ আৰু ৰাতিলৈকে যেতিয়াই নাহক মই অপেক্ষা কৰি থাকোঁ এই প্ৰসাদখিনিৰ কাৰণে আৰু খুব ধুনীয়াকৈ হৈ গ'ল লক্ষী পূজা খালী মোৰ বৰ বেয়া লাগিলে যে মানা এতিয়া যোৰহাটলৈ গৈ আছে আৰু তাইৰ লগত উদযাপন কৰিবলৈ নোৱাৰিলোঁ লক্ষী পূজা আৰু তাই চাগে এতিয়া শুই শুই গৈ আছে মই কেইবাবাৰো ফোন কৰিছোঁ আৰু প্ৰত্যেকবাৰ ফোনতে তাই শুই থকাই পাইছোঁ বেছি ভাগৰ লাগিব আগদিনা আহিছে পিছদিনা যোৰহাট গৈছে তেনেকৈ ফ্ৰিকুৱেণ্টলি জাৰ্ণি কৰিও নাথাকে যিয়ে নহওক আমাৰ লক্ষী পূজাটো বৰ সুন্দৰকৈ উদযাপন কৰিলোঁ আশা কৰোঁ আপোনালোকৰ ঘৰবিলাকতো খুব সুন্দৰকৈ উদযাপন কৰা হৈছে লক্ষী পূজা আৰু সকলোৰে ঘৰলৈ লক্ষী আহক সকলোৱে ভালে কুশলে থাকক আজি পূজাৰ দিনা সেইটোৱে কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ আপোনালোকে কেনে পালে ভিডিঅ'টো জনাবলৈ নাপাহৰিব পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিম তেতিয়ালৈকে সকলো ভালে থাকক।